10 দিনৰ পিছত গাত খানি উলিয়ালে এটা মিটদে কুৱাৰেকৰ বিৰুদ্ধে পুত্ৰক হত্যাৰ অভিযোগ সৰাইদেউ জিলাৰ লাকুৱাত চাঞ্চল্যকৰ ঘটনা কবৰ দিয়াৰ 10 দিনৰ পিছত আৰক্ষীয়ে গাত খানি উলিয়ালে মিটদে ঘটনা অনুসৰি 18 অক্টোবৰ নিশা সৰাইদেউৰ লাকুৱাৰ ভাজনি পথাৰ নিবাসী দীপক বৰা ৰহস্যজনকভাৱে মৃত্যু হৈছিল মৃত্যুৰ সময়ত ঘৰত আছিল কেৱল দীপক বৰাৰ পত্নী ঘটনা আপোনাৰ 18 তাৰিখে ৰাতি 18 তাৰিখে ৰাতি এজেহা কেতিয়া দিলে এজেহা আপোনাৰ পৰহি দিয়া হৈছিলে প্ৰথমতে গম পোৱা নাছিলে প্ৰথমতে গম পোৱা নাছিলোঁ আমি নেচাৰেল ডেথ বুলিয়ে ভাবিছিলোঁ তাৰপৰা যেতিয়া নেকি মোক ক'লে যে এইটো ছুইচাইড হৈ গ'ল তেতিয়া মানে অকণমান সন্দেহ কোনে ক'লে ছুইচাইড মায়ে ঘটনাৰ দিনা দীপক বৰাৰ মাতৃ আছিল তিয়কত পিছত ফোনযোগে পুত্ৰৰ মৃত্যু খবৰ পাই নিশাই লাকুৱাৰ ভাজনি পথাৰ ঘৰলৈ ঘূৰি আহিছিল মাতৃ পুত্ৰৰ স্বাভাৱিক মৃত্যু হোৱা বুলি ভাবি একাংশ স্থানীয় লোকৰ সহযোগত গাত খান্দি অন্তিম সংস্কাৰ কৰে কিন্তু ইয়াৰ মাজতেই ধৰ্মীয় বিধি পৰম্পৰা অনুসৰি মৃত্যুৰ তিনিদিনৰ পাছত তিলনি কৰ্ম কৰে যদিও ঘটনাক লৈ স্থানীয় ৰাইজৰ মাজত সৃষ্টি হৈছিল তীব্ৰ চাঞ্চল্যৰ তাৰ মাজতেই ঘটনাৰ পঞ্চম দিনা পুত্ৰ দীপক বৰা আত্মহত্যা কৰা বুলি কোৱাৰ পাছতেই ঘটনাই লয় অন্য মূৰ ঘৰত কোন কোন আছিলে তেতিয়া ঘৰত মাও দেউতা আছিলে ছুইচাইড কৰাৰ পিছত মানে স্থানীয় মানুহ আহিলে তাৰমানে আহি তেওঁলোকে মানে কবৰ দিলে ইয়াতে এতিয়া কি হোৱাটো বিচাৰ আমাৰ যোনটো সঁচা সেইটোৱে লাগে ইপিনে বোৱাৰীয়েকৰ কথাৰ আঁত ধৰিয়েই মাতৃ নিজৰা ব্ৰাউনে 24 অক্টোবৰত লাকুৱা থানাত দাখিল কৰে এজাহাৰ আনকি এজাহাৰত সমস্ত ঘটনাৰ সৈতে বোৱাৰীয়েকক জগৰীয়া কৰাৰ লগতে তৃতীয় পক্ষৰ হাত থকা বুলি অভিযোগ উত্থাপন কৰে মাতৃগৰাকীয়ে ছুইচাইড কৰিছিলে বুলি কৈছে কিমান দূৰ সেইটো মানে মোৰ তিলনি পাতিলোঁ সিহঁতৰ ৰাইজৰ লগত সেইটোৱে ক'ব তাৰ পিছদিনাখন মাকে পুতেকক কৈছে কোনোবাৰ পৰা ছুইচাইড কৰিছে তাৰপৰা ককায়েককো কৈছে দহা সভা ইমান নহা হ'ল যি দহা আছিলে কাল্য সভা হত্যা কৰিছে নেকি আপুনি কি ক'ব মই তদন্ত কৰিবলৈ দিছোঁ আইনে যি কৰে মইতো ইমান নাজানো মাতৃ নিজৰা ব্ৰাউনৰ এজাহাৰৰ ভিত্তিত চৰাইদেউ জিলাৰ দণ্ডাধীশৰ উপস্থিতিত লাকুৱা আৰক্ষীয়ে দীপক বৰাৰ কবৰ খান্দি উলিয়ালে মৃতদেহ আৰু প্ৰেৰণ কৰিলে মৰণোত্তৰ পৰীক্ষাৰ বাবে এতিয়া আৰক্ষী তদন্তৰ পিছতে পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য নাজিৰাৰ পৰা নবুল কোৰ ৰিপৰ্ট News18 অসম নৰ্থ আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ